নমস্কাৰ সকলোলৈকে আহক আজি বনাওঁ কাৱৈ মাছৰ জোল তিলৰ সৈতে। কাৱৈ মাছৰ জোল তিলৰ সৈতে বনাবলৈ তিলখিনি ভালকৈ ধুই শুকান পেন এখনত ভাজি ল'ব লাগিব আৰু মিক্সিত খুন্দি ল'ব লাগিব। আদা নহৰুখিনি জলকীয়া খুন্দনাত খুন্দি ল'ব আৰু কেৰাহীত তেল গৰম কৰি তাত সৰিয়হৰ তেল দি নিমখ হালধি দি ধুই পখালি লোৱা মাছকেইটা ইলুটি শিলুটি কৰি ভাজি উঠাই ৰাখিব। সেই তেলখিনিতে শুকান জলকীয়া আৰু পিঁয়াজখিনি দি 1 মিনিট সময় ভাজিব আৰু এতিয়া খুন্দনাত খুন্দি লোৱা আদা নহৰু আৰু জলকীয়াখিনি দি কেঁচা গন্ধ গুচি যোৱালৈকে ভাজি খুন্দি লোৱা তিলখিনি দি দিব লাগিব আৰু তিলখিনিও কিছু সময় ভজাৰ পিছত সোৱাদমতে নিমখ আৰু হালধি দি দিব। নিমখ হালধি দি জোখমতে পানী দি দিব আৰু পানীখিনি দিয়াৰ পিছত একেলগতে মাছখিনি দি দিব আৰু মাছখিনি দিও ভালদৰে উতলাই ল'ব আৰু তাৰপিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব। ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিলোঁ, ধন্যবাদ।